হেল্লো ফ্রেণ্ডছ, আজি মই আপোনালোকৰ ওচৰত নতুন এটা ভিডিঅ' লৈ আহিছোঁ আৰু এই প্ৰশ্নখিনি হ'ল ফ'ৰ গ্ৰেডৰ বাবে। চ' যিসকলে ফ'ৰ গ্ৰেডৰ পৰীক্ষা দিম বুলি ভাবি আছে তেওঁলোকে এনেকুৱা ধৰণৰ প্ৰশ্নসমূহ ভালদৰে চালেই হ'ব। চ' আৰম্ভ কৰিছোঁ। আজিৰ এক নম্বৰৰ প্ৰশ্নটো হ'ল, উত্তৰ গোলাৰ্ধত কৰ্কট সংক্ৰান্তি কোনদিনা হয়? ইয়াৰ এনচাৰটো হ'ব 21 জুন। আৰু যদি মকৰ সংক্ৰান্তিৰ প্ৰশ্ন আহে তো একেলগে মই দি দিছোঁ, মকৰ সংক্ৰান্তি 22 ডিচেম্বৰত পালন কৰা হয়। 2 নম্বৰৰ প্ৰশ্ন, কোনজন খেলুৱৈৰ সন্মানত ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱস পালন কৰা হয়? ইয়াৰ এনচাৰটো হ'ব মেজৰ ধ্যানচন্দ সিং। এইটো থাৰ্ড গ্ৰেডৰ প্ৰশ্ন এটা আহিছিল যে মেজৰ ধ্যানচন্দ কি খেলৰ বাবে জড়িত। চ' ইয়াৰ এনচাৰটো হ'ব হকী খেলৰ লগত জড়িত মেজৰ ধ্যানচন্দ। 3 নম্বৰৰ প্ৰশ্ন, ভাৰতৰ প্ৰথম বিশ্ববিদ্যালয়খনৰ নাম কি? ইয়াৰ এনচাৰটো হ'ব নালন্দা বিশ্ববিদ্যালয়। 4 নম্বৰৰ প্ৰশ্ন, অসম মেডিকেল কলেজ কিমান চনত স্থাপন কৰা হৈছিল? ইয়াৰ এনচাৰটো হ'ব 1947 চনত। 5 নম্বৰৰ প্ৰশ্ন, আমাৰ সৌৰজগতৰ ক্ষুদ্ৰতম গ্ৰহ কোনটো? ইয়াৰ এনচাৰটো হ'ব বুধ। বুধ হ'ল আমাৰ সৌৰজগতৰ আটাইতকৈ ক্ষুদ্ৰতম গ্ৰহ। 6 নম্বৰ প্ৰশ্নটো হ'ল, মহাকাশলৈ উপগ্ৰহ প্ৰেৰণ কৰা প্ৰথমখন দেশৰ নাম কি? ইয়াৰ এনচাৰটো হ'ব আমেৰিকা। 7 নম্বৰ প্ৰশ্ন, মূল মধ্যৰেখাৰ পৰা পূব আৰু পশ্চিম দিশৰ কোনো ঠাইৰ কৌণিক দূৰত্ব কি বোলে? ইয়াৰ এনচাৰটো হ'ব দ্ৰাঘিমাংশ। 8 নম্বৰ প্ৰশ্নটো হ'ল, বিশ্ব বেংকৰ অধ্যক্ষ কোন? ইয়াৰ এনচাৰটো হ'ব ডেভিড মালপাছ। 9 নম্বৰ প্ৰশ্নটো হ'ল, ভাৰতীয় ঔদ্যোগিক বিত্ত নিগম IFCIৰ মুখ্য কাৰ্যালয় ক'ত? ইয়াৰ এনচাৰটো হ'ব নতুন দিল্লী। 10 নম্বৰ প্ৰশ্নটো হ'ল, ৰাষ্ট্ৰসংঘৰ মূল উদ্দেশ্য কি? ইয়াৰ এনচাৰটো হ'ব বিশ্ব শান্তি প্ৰতিষ্ঠা কৰা। ৰাষ্ট্ৰসংঘৰ মূল উদ্দেশ্যটো হ'ল বিশ্ব শান্তি প্ৰতিষ্ঠা কৰা। 11 নম্বৰ প্ৰশ্ন, অসমৰ সত্ৰহোলীৰ বাবে কোনখন ঠাই বিশেষ? ইয়াৰ এনচাৰটো হ'ব বৰপেটা। 12 নম্বৰ প্ৰশ্ন, প্ৰথমবাৰৰ বাবে ক'ত ভাৰতৰ জাতীয় সংগীত গোৱা হৈছিল? ইয়াৰ এনচাৰটো হ'ব কলকাতা। চ' প্ৰথমবাৰৰ বাবে ভাৰতত জাতীয় সংগীত গোৱা হৈছিল কলকাতাত। 13 নম্বৰৰ প্ৰশ্ন, ভাৰতৰ প্ৰথম কেতিয়া GST প্ৰস্তাৱ দিয়া হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 2000 চনত। 14 নম্বৰৰ প্ৰশ্ন, কোনটো কৰ GST-ত অন্তৰ্ভুক্ত নহয়? ইয়াৰ এনচাৰটো হ'ব ষ্টেম্প ডিউটি। 15 নম্বৰৰ প্ৰশ্ন, WHO ফুল ফৰ্ম কি? ইয়াৰ এনচাৰটো হ'ব ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন। 16 নম্বৰৰ প্ৰশ্ন, PMJAY ফুল ফৰ্ম কি? ইয়াৰ এনচাৰটো হ'ব প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা। চ' আপোনালোকে ফুল ফৰ্ম সম্পৰ্কীয় প্ৰশ্নসমূহ ভালদৰে চাই ল'ব। 17 নম্বৰৰ প্ৰশ্ন, তাপৰ একক কি? এইটো বিজ্ঞানৰ প্ৰশ্ন হয়, তাপৰ এককটো হ'ল কেলভিন। আপোনালোকে বিজ্ঞানৰ প্ৰশ্নসমূহ চাই ল'ব। থাৰ্ড গ্ৰেডৰ যিটো 29 তাৰিখত পৰীক্ষা হৈছিল সেইটোত বিজ্ঞান সম্পৰ্কে আহিছিল প্ৰশ্ন। চ' আপোনালোকে সকলো প্ৰশ্নখিনি ভালদৰে চাই ল'ব। 18 নম্বৰৰ প্ৰশ্নটো হ'ল, জাহু বৰুৱাৰ দ্বাৰা পৰিচালিত প্ৰথমখন ছবি কোনখন? ইয়াৰ এনচাৰটো হ'ব অপৰূপা, 1982 চনত প্ৰকাশ পাইছিল। 19 নম্বৰৰ প্ৰশ্নটো হ'ল, কোচ বংশ কোনে প্ৰতিষ্ঠা কৰিছিল? ইয়াৰ এনচাৰটো হ'ব বিশ্বসিংহ। 20 নম্বৰৰ প্ৰশ্ন, ৰাছিয়া আৰু আলাস্কাৰ মাজৰ জলভাগ হৈছে বেৰিং প্ৰণালী। চ' ফ্ৰেণ্ডছ, আজিৰ প্ৰশ্ন এইখিনিয়ে আছিল। আৰু কেনেকুৱা ধৰণৰ প্ৰশ্ন লাগে আপোনালোকক কমেণ্ট কৰি জনাব। আৰু যদি কিবা যদি ভুল হৈ থাকে তেনেহ'লে আপোনালোকে কমেণ্ট কৰি জনাব, কাৰণ ভুল হ'বই পাৰে। আৰু পাৰিলে আপোনালোকে থাৰ্ড গ্ৰেডত অহা প্ৰশ্নসমূহ চাব এবাৰ, চালে আপোনালোকৰ আইডিয়া হ'ব। কাৰণ যিকোনো এটা বস্তু দেখাৰ পিছতহে আমি সেই বস্তুটো আইডিয়া কৰিব পাৰোঁ। চ' প্ৰশ্নসমূহ চাব। চ' আজিৰ কাৰণে ভিডিঅ'টো এইখিনিয়েই। আৰু কেনেকুৱা পালে আপোনালোকে ভিডিঅ'টো কমেণ্ট কৰি জনাব।